Praise the Lord. I got to go and say, take time while making decisions. Evaluate the consequences. What did I say? Come currently, I'm so. My Hibam to apply his actually. Mazano, you are against it. Consequences, I say, I will face challenge, but I made up my mind. My mind will let up go most actually. Rest of my life, I will serve you, Lord, actually. My to mark Arathana Kurun. Kunimu Logota Hell, Kunimu episode of Hamanazan, actually. But I will chase my God, my Jesus. Will Jesus my follow Kurun. Praise the Lord. Hallelujah. Young generation, this is my humble request to you. Molito Binamlo request to Arathana Kane. Live for Jesus. Jesus Kane Jatako, actually. Apni Police, Kikane. Jesus glorify korbo kane Bible kase you are the light of the world apuni prithibir pohor hoy apuni academic career jeti ahe hoy mo janu actually hokole 90% na pabo paro 80% na pabo paro but at least apuni eta bhal result korbo paro actually 60% 70% is a normal percentage basically normal every student can secure 60% ene paro to और जो तो अपनी पुआ ना है इट इज योर नेग्लिजेंसी तो अपना नेग्लिजेंसी है एक्चुअली अपना एक्सेलेंट अपनी दिया ना है अपनी टाइम बेले को लगाए से एक्चुअली और नहीं करने अपनी जिली की पुआ ना है बाइबल को से इज़ाया 61 अराइज तो लिखो से उठा दीप्ति दिया तब मैंने बाइबल कंफर्म कर सकती थी ना अपनी उठी जब अपनी पुआ डिबल आरंभ करेगा अपनी स्टूडेंट वाइज इतना कौन हर पब अपनी अपना एकेडमिक करियर जिली की बोले आरंभ करें बात चली अब बिजनेस करें जितना कौन हर पब अपनी अपना बिजनेस जिली की बोले आरंभ करें बात अपने मिनिस्ट्री करें जितना कौन हर पब अपनी अपनी जिली की बोले आरंभ करें बात कि ने हर पब जरूरी है से अमार सोच ना ये बार कम बंद हो अगले कम बंद हो हर पब ले हमारे तुम आंट बने अबा हने আমি টুপনে থাকো আমাক এনেকুৱা লাগে আমি চকুকেইটা মেলি থাকো কাৰণে আমি হাৰে আছো নহয় আপুনি টুপনিত আছে পৃথিৱী ক'ত গৈ আছে আপুনি নাজানে একচুৱেলি আপোনাৰ দশা কি হ'ব আপুনি বুজি পোৱা নাই আপুনি যে পঢ়া শুনা কৰি আছে আপুনি চিট নাপাব নাপাব আপুনি মই যেতিয়া ডিগ্ৰীত আছিলোঁ আৰু তেতিয়া মই গম পাইছিলোঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইউনিভাৰ্চিটিত মাত্ৰ 30টা চিট আছে তাৰ আৰু দুখ আখিখন কলেজ আছে মই হিচাপ কৰি চাইছোঁ 30-30 8000 মান ষ্টুডেণ্ট আছে আৰু তাৰ 30টাৰ ভিতৰত মই আহিব লাগিব একচুৱেলি যদি মই চিট পাব লাগে আৰু ৰাতি থিয় হৈ পঢ়িছোঁ একচুৱেলি টোপনি ধৰে হেনে টানি মাৰিছোঁ উঠা মই কৈছোঁ উঠা নহ'লে চিট নাপাবা 30টা চিট আছে মটৰ লৈ আহোঁ আমি প্ৰায় ৰাতি টুপনি ধরলে কামড়ে দিও কটুককে হ্যাঁ হাত আজা ইউ হ্যাভ টু পে দ্য প্রাইস আপনি জুনটু ফিল্ডতে সাকসেস হবে বিচারে অ্যাকচুয়ালি নো ম্যাটার হোয়াট বহুত ভাবে মিনিস্ট্রিত এনে এনে সাকসেস হয় মানুষ এনে নো আপনি সাকসেস হবেন ওয়ার অ্যাকচুয়ালি ইসে এদিন মো কনফার্ম করেছিল দিগন্ত যদি তুমি মো রাজ্যত হসাকি সাকসেস হবে বিচারিসা তুমি বিজনেসত কি বেশি সিরিয়াস হবে লাগিব অ্যাকচুয়ালি মিনিস্ট্রি দ্য কিংডম অফ গড ইজ এ বিজনেস অ্যাকচুয়ালি It's a high-class business. High-class business, why? अपने अभी अच्छा चीज़ बनवा रहे हैं। Holy Spirit ने remind करा इसलिए actually study। तो कुछ लोग तुम्हारे चर्च में रहें, doctors, engineers भी लगा ही बो, administrative officers भी लगा ही बो, और जितने बहुत है कि बजट तुम्हें कथा को बा, तुम्हारे बकवास होने भी लगा ही बैठे हो लगे। You need the quality actually, तुम्हारे quality लगी बो। कहते हो लोग के already successful मनु है। আমি কেতিয়াবা আমাৰ কংগ্ৰিগেশ্যনক দুৰ্বক বুলি ভাবো একচুৱেলি আমি পাষ্টৰ্ছ লিডাৰছ বিলাকে যি কলেও তেওঁলোকে শুনিব বেছি দিন নুশুনিব নুশুনাৰ আগতে নিজকে প্ৰিপেয়াৰ কৰক একচুৱেলি আমাৰ নিজকে ডেডিকেট কৰিছোঁ ডিচাইড কৰিছোঁ হয় মই কাম কৰিব লাগে একচুৱেলি চাকৰি কৰিব লাগে 8 to 10 hours দিনত মই তাত দিব লাগে ষ্টিল মই ডিচাইড কৰিছোঁ যে যেতিয়া মই চানডে থিয় হ'ম একচুৱেলি পুলপিটৰ আগত এটলিষ্ট এক ঘণ্টাৰ মেছেজ যেতিয়া আমি লৈ আহোঁ একচুৱেলি আমাৰ মই নিজকে ডেডিকেট কৰিছোঁ ট্ৰাই এসপ্তাহত একচুৱেলি এটলিষ্ট 1 weekত 20 ঘণ্টা সময় স্পেণ্ড কৰিম একচুৱেলি এইটো এক ঘণ্টাৰ মেছেজ প্ৰিপেয়াৰ কৰিবৰ কাৰণে উইথ প্ৰেয়াৰ এণ্ড ষ্টাডি আৰু ঈশ্বৰক যেতিয়া আমি টাইম দিয়ে ঈশ্বৰ বাক্যৰ পৰা ৰস ওলাব একচুৱেলি
ইমান রখুলাবো আপনি জীবনত আরো বেলেগ বস্তু কেতিয়াও নিবিচারিব Your heart will long after God's word. আৰু যেতিয়া মই সেই বাক্যক সময় দিবলৈ আৰম্ভ কৰিছো মোৰ সকলো ভাল লগা বস্তুবিলাক মোৰ জীৱনত আঁতৰি গ'ল একচুৱেলি ক্ৰিকেট মই ৰিয়েলি ক্ৰেজি আছিলো একচুৱেলি আৰু সেইবিলাক মোৰ জীৱনত আঁতৰি গ'ল নাই ঈশ্বৰৰ বাক্য ভাল লাগে ঈশ্বৰৰ বাক্য শুনি ভাল লাগে পঢ়ি ভাল লাগে কৈ ভাল লাগে ঈশ্বৰ ভাল লাগে যীশু ভাল আছে সকলো কম যীশু ভাল আছে আৰু ইমান ভাল আছে যীশু ইমান ভাল আছে যদি আপুনি তেওঁক লগ পাই যায় কেনেকে লগ পাব থ্রু হিজ ওয়ার্ড থ্রু হিজ ওয়ার্ড চার্চ তেওঁ বাইকৰ জৰিয়তে আপুনি লগ পাব যীশুক যদি আপুনি বাইক নাজানে আপুনি তেওঁক লগ নাপায় বাইবেলে কৈছে আদিতে বাইক আছিল কিমানে বিশ্বাস কৰে বিশ্বাস কৰো আমি হয়নে এদিন হলি স্পিৰিটে মোক ৰিমাইণ্ড কৰাইছিলে যে তুমি মোৰ বাইকৰ ৰিয়েলি বিশ্বাস কৰা মই কৈছো ইয়েছ লৰ্ড তেতিয়াহ'লে মই মোৰ বাইকৰ ঈশ্বৰ হৈ গৈছে ময়ে হয় তেওঁ মোক ৰিমাইণ্ড কৰাইছিলে কিমান ছিৰিয়াছ হ'ব লাগে তুমি ঈশ্বৰৰ বাইকক লৈ পেলাই কিমান ছিৰিয়াছ আৰু আপুনি ঈশ্বৰৰ বাইকক লৈ যিমান ছিৰিয়াছ ঈশ্বৰৰ ৰেছপঞ্চ আপুনি সিমানেই পাব একচুৱেলি কৈছে যি জোখেৰে তুমি মোক জুখিবা ময়ো তোমাক জুখিম ঈশ্বৰক আমি টাইম দিবলৈ কওঁ প্ৰভু টাইম নাই আজি বুজিবা আৰু জানে তেনেহেনে আপুনি যেতিয়া প্ৰাৰ্থনা কৰে বেমাৰ ধৰক প্ৰভু প্লিজ তেওঁক বাবা বা মোৰ আৰু ক্লাইণ্ট আছে তোমাক পিছত চাম মই হেনে কাৰণ ঈশ্বৰৰ বাক্য হয় যি জোখেৰে জুখিবা তোমাকো জোখা হ'ব যদি তুমি সন্মান কৰিবা মই তোমাক সন্মান কৰিম মেড আপ ইয়াৰ মাইণ্ড চাৰ্চ আমাৰ মাইণ্ড আমি মেড আপ কৰিম একচুৱেলি আৰু কম যে ঈশ্বৰৰ বাক্যৰ লগত ধেমালি নকৰিম একচুৱেলি ন' জোক মোৰ চাৰ্চত মই মানুহক এইটো শিকাইছো চবৰ লগত ধেমালি কৰিবা মই এক্সকিউজ কৰিব পাৰো একচুৱেলি ঈশ্বৰৰ লগত ধেমালি কৰিবা ন' এক্সকিউজ মিনিষ্ট্ৰিত তুমি লাইক ৱৰ্শ্বিপ টিমত আছা আৰু তোমাৰ লাইফ ভাল নাই ন' এক্সকিউজ ঈশ্বৰৰ লগত ধেমালি নহ'ব চবৰ লগত ধেমালি কৰিবা আই এম ভেৰি মই নিজকে যেতিয়া ডিচাইড কৰিছো যে মই নিজে ধেমালি নকৰিম ঈশ্বৰৰ লগত আৰু আপুনি মোৰ চাৰ্চত ধেমালি কৰিব নোৱাৰে একচুৱেলি হালেলুয়া যেতিয়া মানুহ ঈশ্বৰৰ লগত ধেমালি কৰে মোক তেওঁ কেতিয়াবা নাই মই চবকে প্ৰেম কৰোঁ কিন্তু এনেকুৱা লাগি যায় যে যিজন মানুহক আপুনি ইমান ভাল পায় তেওঁক যদি কোনোবা বেয়া পায় মিটাৰ মাৰি যায় আৰু আপোনাৰ জেলেচি ঈশ্বৰৰ কাৰণে থাকিব লাগে একচুৱেলি আমাৰ জেলেচি পইচাৰ কাৰণে আছে একচুৱেলি পইচা যদি পাবলৈ আছে আপুনি দিনে ৰাতিয়ে তাৰ পিছে পিছে যাব একচুৱেলি ঈশ্বৰ আমি নিবিচাৰোঁ তেনেকে এদিন ঈশ্বৰে মোক কৈছিলে মোৰ মানুহবিলাকে যদি পইচাক যিমান বিচাৰে মোক বিচাৰিলেহেঁতেন হ'লে মোৰ মানুহবিলাক কেতিয়াবাই বহুত ছাকচেছফুল মানুহ হ'লেহেঁতেন কাৰণ আমি ঈশ্বৰ বাক্যক ইমান ভেলুৱেবল বুলি নাভাবোঁ দ্য চাৰ্চ দ্য ৱৰ্ড অফ গড ইজ লাইফ ঈশ্বৰৰ দৃষ্টিত ঈশ্বৰৰ বাক্যতকৈ আৰু বেছি গুৰুত্বপূৰ্ণ বিষয় একো নাই বাইবেলে কনফাৰ্ম কৰিছে Psalms 138:2 God has exalted his word than his name তেওঁৰ নামতকৈ ওপৰত ৰাখিছে ঈশ্বৰৰ বাক্যক আপুনি আৰু মই ঈশ্বৰৰ বাক্যক কিমান ভেলু দিওঁ একচুৱেলি হোৱাট ইজ দ্য ভেলু আপোনাৰ জীৱনত ঈশ্বৰৰ বাক্যৰ ভেলু কি আছে এইটোৱে আপোনাৰ জীৱনত প্ৰডাকশ্যন আনিব হালেলুয়া প্ৰেইজ দ্য লৰ্ড আমেন প্ৰেইজ দ্য লৰ্ড Hallelujah. Praise the Lord. Hallelujah. আপনি ভাল লাগিলে আৰু নালাগিলে মই কম্প্ৰমাইজ নকৰিম একচুৱেলি মই আপোনাক সঁচাই ক'ম আপুনি মোক মাতিলেও নামাতিলেও মই ঈশ্বৰৰ বাক্য সঁচাই ক'ম একচুৱেলি আপুনি ভাল পালেও নাপালেও আমাৰ চাৰ্চে মোক জানে একচুৱেলি মই সঁচাই ক'ম কম্প্ৰমাইজ নকৰিম ঈশ্বৰৰ বাক্যৰ লগত নেভাৰ কম্প্ৰমাইজ কেতিয়াও নকৰিম এবাৰ কৈ দিম নেকি ঈশ্বৰক ভাল লাগিব হয়নে ঈশ্বৰৰ লগত কেতিয়াও কম্প্ৰমাইজ নকৰিম হালেলুয়া ইয়াং জেনেৰেশ্যন মই আপোনাক প্ৰমিছ কৰিছোঁ যদি এইটো আপোনাৰ জীৱনৰ ষ্টেটমেণ্ট হয় হলি স্পিৰিট উইল ডু ইট একচুৱেলি পবিত্ৰ আত্মা আপোনাৰ লগত কাম কৰিব এদিন মই হলি স্পিৰিটক প্ৰাৰ্থনা কৰিছিলোঁ হলি স্পিৰিট প্লিজ উইথ মি মোৰ লগত থাকিবা হলি স্পিৰিট মোক ৰিমাইণ্ড কৰিছিলে যে যীশুক মই বহুত ভাল পাওঁ
আর যদি তুমি যিশুক ভাল পোৱা আই এম ইয়োৰ ফ্ৰেণ্ড একচুৱেলি মই তোমাৰ বন্ধু হয় অকে পবিত্ৰ আত্মা লাগে জীৱনত যিশুক ভাল পাব কাৰণ পবিত্ৰ আত্মাৰ সমান যিশুক কোনেও ভাল নাপায় একচুৱেলি পৃথিৱীয়ে ভাল পায় কিন্তু পবিত্ৰ আত্মা বহুত ক্ৰেজিলি যিশুক ভাল পায় আর পবিত্র আত্মা বড় পাওয়ারফুল হয় অ্যাকচুয়ালি ভেরি পাওয়ারফুল জিনিয়াস ফর ইন দ্য ওয়ার্ল্ড মা মার কাঙ্কিনে কয়বার শুনেছিল গ্রেটেস্ট ম্যান অফ গড এজ এ গ্রেট ম্যান অফ গড আর তেও কইছিল মূল দেউতায় সদায় মোক এটা কথা কইছিল কৈছিল তেও কৈছে পবিত্র আত্মা জিনিয়াস হয় তেও শুনিবা তেও তোমাক স্মার্ট বনাই দিব অ্যাকচুয়ালি আর তেও কৈছে মই অ্যাকচুয়ালি হায়ার সেকেন্ডারি পাস করলো আর তারপর মোট পড়ব মন নগল তো মই মিনিষ্ট্রিত আহি গেলো আমি ইস্ট্রিত অহার পিছত ঈশ্বর সদায় কৈছিল প্রভু মোর বড় ধনী মানুষ হবলে মন আছে বিরাট ধনী মানুষ আর কৈছে ঈশ্বর কৈছে হোলি স্পিরিট তার যেটা ইনস্ট্রাক্ট হয়েছে যে কাম করা তুমি একচুয়ালি কাম করা আর তো পেপার বিকিবলে আরম্ভ করলো কৈছে ঘরে ঘরে গিয়ে পেপার বিকিছিল মই একচুয়ালি আর তারপর মই যেটা কাম করে আর্ন করেছিল হোলি স্পিরিট মোক ইন্সপায়ার করেছিল তুমি গধূলি যাবা হোটেলত তুমি চাহ খাবা মানুষগুলোক আর যাক মানুষ তোমার পর চাহ খাব যিশুর কথা কবা আর তো কাম আরম্ভ করলে দিনত কাম করে পয়সা পায় আর রাতে গধূলি হোটেল যায় আর যাক মানুষ আশে পাশে থাকে পয়সা পেমেন্ট করে আর যিশুর কথা কয় আর এনেকা করতে করতে গোটে মানুষবিল একটা সময় গম পাই গেল চাহ খাওয়া মানুষ তো আছে তাক দেখলে সব গুট খাই যায় কারণ তো পেমেন্ট করে হালেলুয়া আর তেনেকে করতে করতে তোর ওর একটা মানুষ গুট খাই গেল আর ওর একটা কলে চার্চ স্টার্ট করা আসলে আর তো মাতিবলে আরম্ভ করলে আসবলে আরম্ভ করলে আর তো কে এদিন মই দেখিলো মোৰ চার্চত 8,000 মানুষ হয়ে গেল বলে কেছে 8,000 আর তারপর মনে নজনা কে বলে কেছে হাউ গড হ্যাজ ব্লেসড মি বহুত দেখুয়া আসতে কেছে ঈশ্বর মোক এটা কাম দিলে বিজনেস দিলে আর আমেরিকার লস এঞ্জেলস মই থাকো একচুয়ালি লস ভেগাস আর লস এঞ্জেলস কি বাগান আর এবার আমার স্ট্রিটত এটা সমীক্ষা চলিলে যে আমার রাজ্যের আটাইতকে ধনী মানুষ কোন আর সেই লিস্টত মোর নাম প্রথমত আছিল গড ক্যান মেক ইউ স্মার্ট আপনি বিভিন্ন কারণত শিক্ষার পর বঞ্চিত হয়ে যাব পারে ডিসএডভান্টেজ আপনার থাকিব পারে জীবনত ভুল করে যাব পারে বাট ইউ মেড আপ ইয়োর মাইন্ড গড ক্যান গিভ ইউ এভরিথিং মই ঈশ্বর কৈছো লর্ড আই ওয়ান্ট ফাইন্যান্স একচুয়ালি মোক ফাইন্যান্স লাগে এটা কথা প্রুফ করবলে যে ঈশ্বর কাম করা মানুষবিলাক আমার সমাজে দুঃখীয়া বলে ভাবে একচুয়ালি আর এই কনসেপ্ট উলিয়াই দিব কারণে যাতে অসমত আমি যাওয়ার পিছত আর কোনো ভাবিব নোৱাৰে যে ঈশ্বর মানুষ দুঃখীয়া হয় একচুয়ালি ঈশ্বর মানুষ ঈশ্বর কাম করলে দুঃখীয়া হয় সেইকাৰণে আমি ঈশ্বর কাম নকৰোঁ একচুয়ালি আপনি জানে এটা হাইয়েস্ট কলিং হয় একচুয়ালি হাইয়েস্ট কলিং হয় কেতিয়াবা আপনার বিভিন্ন কারণে ঈশ্বর তেনেকুৱা আপনার যাবলে দিব পারে বাট দিস ইজ মাই ডিজায়ার আমার শ্রী কৈছো লর্ড আই নিড মোক লাগে আর মই জানো একচুয়ালি গড ইজ গোনা ডু ইট ঈশ্বর এটা করব মই শ্রী কৈছো লর্ড মোৰ একাউন্টত মই এটলিস্ট কৰাৰ দেখিবলৈ মন আছে আর বেশি সময় না মই নিজকে কৈছো লর্ড আফটার 5 ইয়ার্স আই উইল ইম্প্রুভ মাই সেলফ মই নিজকে ইম্প্রুভ করিম চার্চ ইয়াং জেনারেশন সদায় প্রুফ করবলে ট্রাই নকরব আই এম সামবাডি আই এম সামবাডি আমি সদায় পজিশন লৈ পেলাই এনেকা ফুটাহি মারি থাকো আমার কিবা এটাক লৈ পেলাই আমি ফুটানি দেখাই দাও প্রুফ ইয়ার সেলফ নিজকে ইম্প্রুভ করব একচুয়ালি শুনতো হলেই হয় একচুয়ালি রূপে যদি কয় মই শুন হয় ন রূপ শুন নহয় একচুয়ালি যেদিনাখন আপনি শুন হয়ে যাব মানুষ আপনার বিচারি আহিব হালেলুয়া ভ্যালু বহাব জীবন নিজের জীবনের ভ্যালু বহাব লাগে আমি বহুত সময় আমার ছোৱালীসকলক মই কৈছো কেতিয়াবা ইউনিভার্সিটির ছোৱালীবিলাক থাকে আর তেওঁলোকে বহুত ফ্রাস্ট্রেটেড হয় কারণ কমপ্লিট হয়ে গেল পঢ়া এটা দয়া কেনেকা পাব আর তেওঁলোকে কিছুমান কয় বহুতে আমাক কৈছে যে আমার বয়স হয়ে গেল বিয়া পাতিব পাৰিম নি নোৱাৰিম মানে পাস্টার প্লিজ আমার কাৰণে প্রার্থনা করব মই কৈছো বিয়া পাতি ডাঙর কথা নহয় বিয়া তোমাক যে কোনো মানুহে তুমি বিচৰা ধৰণৰ মানুহ তোমাক বিয়া পাতিব একচুৱেলি ছোৱালীসকল শুনক শুনা মই চিক্ৰেট কৈছো একচুৱেলি ভেৰি চিক্ৰেট আপুনি যেনেকুৱা ধৰণৰ মানুহ পাব বিচাৰে জীৱনত আৰু সেইজন মানুহে কি বিচাৰে তেনেকৈ নিজকে প্ৰিপেয়াৰ কৰি দিয়ক একচুৱেলি আপুনি তেনেকুৱা মানুহ পাই যাব একচুৱেলি ডেট মিনছ মাৰ্কেটত ডিমাণ্ড কি আছে তাক আপুনি এনালাইচিছ কৰিব লাগিব
আজি আমি যদি সোসাইটিত চাওঁ তেতিয়াহ'লে এডুকেশ্যন লাগে ফাৰ্ষ্টটো এডুকেশ্যন আৰু যদি আপোনাৰ চাকৰি আছে ইউ আৰ ডিমাণ্ডেড আৰু এই দুটা কাম যদি আপুনি কৰি দিয়ে আপুনি বিয়াৰ চিন্তা কৰিব নালাগে হালেলুয়া ল'ৰাসকল চিন্তা কৰিব নালাগে কিমান ধুনীয়া ছোৱালী পাম মই আমি পাই যাব আজি পৃথিৱীয়ে কি বিচাৰে ছচাইটিয়ে কি বিচাৰে ডিমাণ্ড কি কৰি আছে এষ্টাব্লিছমেণ্ট ফাইনেন্সিয়েল এষ্টাব্লিছমেণ্ট চাকৰি হওক জব হওক বিজনেছ হওক যিয়ে হওক ফাইনেন্সিয়েল এষ্টাব্লিছমেণ্ট আপোনাৰ ওচৰত কাম আছে আৰু আমাক ওচৰে ক'লে যে তুমি অকলে থকা ভাল নহয় ঈশ্বৰে আহি পেলাই কৈছে মানে আমাৰ ল'ৰাসকলটো আমিহে কওঁ ঈশ্বৰ মই অকলে থকা ভাল নহয় নেকি আমি বাৰে বাৰে কওঁ প্ৰভু মোলৈ বেয়া কৰিবা মই আছো কিন্তু আদালতটো ঈশ্বৰে কৈছে যে তুমি অকলে থকা ভাল নহয় কাৰণ আদালৰ ওচৰত কাম আছিলে ঈশ্বৰে কৈছিলে গাৰ্ডেন যাবা আৰু ঈশ্বৰে দেখিছে সি অকলে অকলে নোৱাৰিব হয়নে সেইকাৰণে তোমাৰ উপযুক্ত সহকাৰিনী মই আনিম কৈছে উপযুক্ত উপযুক্ত মানে উপযুক্ত হয়নে আপুনি যদি ছয় নম্বৰ চেণ্ডেল জোতা পিন্ধে সাত নম্বৰ লগাই নল'ব খুলি খুলি যাব আজি পৰিয়ালবিলাক কেলে এনেকুৱা যদি আপুনি প্ৰশ্ন কৰে উপযুক্তজন আপুনি বেচা নাই ছয় নম্বৰ ছয় নম্বৰ পিন্ধিব কমফৰ্টেবল থাকিব হয়নে পাঁচ নম্বৰ পিন্ধি ল'ব বৰ কষ্ট পাব চুলি বহুত সোনকালে সৰিব পকিব ব্ৰেইনৰ ৱায়াৰ কোনফালে উৰিব আপুনি গম নাপাব কিছুমানে আমাক এনেকুৱা আইডিয়া দিয়ে একচুৱেলি যে আপোনাৰ কাৰণে ঈশ্বৰে একজন একদম পাৰফেক্টলি একজন বনাইছে একজনেই এদিন ঈশ্বৰে মোক এইটো কথা ৰিমাইণ্ড কৰাইছিলে যদি এজন দেউতাৰ পাঁচজনী ছোৱালী আছে আৰু মই যদি যাওঁ কম যে বাবা আপোনাৰ আটাইতকৈ ভাল ছোৱালীজনী মোক দিয়া কি দিব তেওঁ মোক থাপৰ দিব মানে কাৰণ দেউতাৰ কাৰণে চব ছোৱালী ভাল মানে তেওঁ ক'ব মূৰ্খ তোক যোনটো পচন্দ হৈছে লৈ ল আমাৰ ছোৱালীসকল ঈশ্বৰ চবৰ ঈশ্বৰ ছোৱালী হয় একচুৱেলি হালেলুয়া আপুনি যদি ছয় নম্বৰ জোতা পিন্ধে পৃথিৱীত এটা ছয় নম্বৰ জোতা নাই পৃথিৱীত সাতশ নব্বৈ কোটি মানুহ আছে ছেভেন হাণ্ড্ৰেড নাইন বিলিয়ন পিপল আছে তাৰ মাজত আপোনাৰ কাৰণে কোনো নাইনে তো গতিকে আপুনি তাত যোৱাৰ আগতে কাম গোটাই লওক কাম ছোৱালীসকল পাগলা হৈ নাযাব আপুনি বাপেকৰ বাইক চলাই হয়নে বাপেকৰ পইচাৰে বাপেকৰ পইচাৰে ডাঙৰ ডাঙৰ মোবাইল হয় হয়নে আৰু আপুনি ভাবিছে ৱাহ কি যে বাইক চলাই হয়নে আৰু যিদিনাখন বিয়া পাতিব কেনেকুৱা বাইক গ'ল গতিকে আপুনি স্মাৰ্ট হ'ব লাগে একচুৱেলি আজি তেওঁৰ দেউতাৰ ওচৰত একো নাথাকিব পাৰে কিন্তু যদি ল'ৰাজন হাৰ্ডৱৰ্কিং ল'ৰা হয় ডিচিপ্লিন হয় চান্সেছ আছে ছাকচেছ হ'ব একচুৱেলি গতিকে আপুনি চিন্তা কৰিব পাৰে বাই দা হোলি স্পিৰিট পবিত্ৰ আত্মাৰ জৰিয়তে বয়স হ'লে মানে অ'কে চ' আমি কৈছো যে আমি স্মাৰ্ট হ'ম একচুৱেলি ডিচিশ্যন ইজ ইম্পৰ্টেণ্ট যিশুৱে কৈছে আমাক মঠি লিখা হাত অধ্যা তেওঁ আৰু চৈধ্য পদত ঠেক দুৱাৰী দি যাবা কি কৈছে কাৰণ যি যোৱাৰ বহল তাত মানুহ বেছি থাকে ৰাস্তাই বহল আৰু সেই ৰাস্তাই বুলি কৈছে মৃত্যুলৈ লৈ যায় কিন্তু যি দুৱাৰ ঠেক তাত মানুহ তাকৰ পোৱা যায় কাৰণ চব মানুহ তাত নাযায় অ'কে আৰু সেইকাৰণে সেইটো ৰাস্তা ল'বা যিটো জীৱনলৈ লৈ যায় মই এটা মই জীৱনত মোৰ জীৱনত মই কবিতা ইমান ভাল নাপাওঁ একচুৱেলি পয়েমছ হয়নে বাট দুটা কবিতাই মোক বৰ প্ৰভাৱিত কৰিছে একচুৱেলি এটা হৈছে দ্য ৰড নট টেকেন বাই ৰবাৰ্ট ফ্ৰষ্ট একচুৱেলি আৰু যেতিয়া মই পঢ়িছিলোঁ মই পঢ়ি থাকোঁ মাজে মাজে হয়নে আৰু কৈছোঁ লৰ্ড দিছ ইজ ভেৰি পাৱাৰফুল বিৰাট পাৱাৰফুল তাত কৈছে যে মই এটা ফৰেষ্টত যিমান দূৰ পাৰিলোঁ মই চাই থাকিলোঁ আৰু তাত দুটা ৰাস্তা গৈছিলে আৰু দুয়োটা ৰাস্তাকে মই চালোঁ বুলি কৈছে যিমান দূৰ পাৰিলোঁ বাট আই এম চৰি বুলি কৈছে তেওঁ বিং ওৱান ট্ৰেভেলাৰ এজন ট্ৰেভেলাৰ হোৱাৰ কাৰণে মই দুটা ৰাস্তাত একেলগে যাব নোৱাৰোঁ আমি দেখিলোঁ যে এটা ৰাস্তা বৰ চফা আছিলে বুলি কৈছে চব মানুহে গৈছে এইটো বাট এটা ৰাস্তা মই দেখিলোঁ লেছ ট্ৰডেন বাই বুলি কৈছে মানে তাত বেছি মানুহ যোৱা নাই জংঘল ওলাই আছে আৰু তেওঁ কৈছে মই চুজ কৰিলোঁ কমটি যোৱা ৰাস্তাটো কাৰণ তেওঁ লাষ্টত কৈছে ডেটছ মেড মাই লাইফ ডিফাৰেণ্ট বুলি কৈছে হালেলুয়া বহল ৰাস্তাটো আৰামৰ ৰাস্তা হয়
ইনডিসিপ্লিন রাস্তা হয়, কেতিয়া উঠিব আপনি গম নাপায়, কেতিয়া ঘর সোমাব আপনি গম নাপায়, কেতিয়া পড়িব মানে মতলব নাই, ফল ওলালে কেতিয়া মুয়াব আপনি গম নাপায়, বহল রাস্তা, মৃত্যুলে গৈ আছে আপনি একচুয়ালি। আপনি মৃত্যু বাঁচিছে জীবন পাব বিচারে কিছুমানে, যদি আপনি বরপথার যাব বিচারিছে রাস্তা এইফালে লৈছে হয়নে, আপনি কেতিয়া বরপথার গৈ নাপায়, গেলাবিল পাব। আর যদি গেলাবিল গৈ আপনি পাব বিচার, বরপথার নিচিনা তো লাগা নাই। আজি জীবনত যেবিলাক সিদ্ধান্ত আপনি লৈছে, ফেসবুক হোয়াটসঅ্যাপত যে সময় অতিবাহিত করে থাকে, গার্লফ্রেন্ড বয়ফ্রেন্ড করে থাকে, পড়াক আপনি বাদ দিছে, কাম যে নকরে আপনি, হয়নে, আপনি রাস্তা লৈছে মৃত্যুর একচুয়ালি। আর এদিন ভাবিব মোর ছোট গাড়ি থাকিব লাগিছিল, মোর ধুনিয়া চলি পাব লাগিছিল, মোর ভাল ঘর একটা বনাব লাগিছিল, তার আপনি সিদ্ধান্ত লৈছিল ব্রোক হবলে জীবনত। ডিসিশন ইজ পাওয়ারফুল চার্চ, ডিসিশন ইজ পাওয়ারফুল। গতিকে আমি ডিসাইড করিম জীবনত সাকসেস হব কারণে, মানে ভেরি শর্টলি শেষ করে দিম। সাকসেস বলে কলে ইয়ার বহুত ডেফিনেশন আছে, বাট মানে যে বিবলিক্যাল পার্সপেক্টিভের পর আপনার কম সাকসেস মানে কি, মারফিনিস সাকসেস আর ফেইলার, জীবনত সাকসেস আর ফেইলার ইজ এ চয়েস অ্যাকচুয়ালি, ইটস এ চয়েস, ইটস নট এন অ্যাক্সিডেন্ট, এটা অ্যাক্সিডেন্ট নহয়, জীবনত সফলতা আর বিফলতা অ্যাক্সিডেন্টলি মানে নহয় অ্যাকচুয়ালি, ইটস এ চয়েস। আপনি এক্স্যাক্টলি জানে যে আপনি সাকসেস হবেন না নহয় অ্যাকচুয়ালি, বিকজ দেয়ার ইজ এ রোড ম্যাপ, তাতে একটা রোড ম্যাপ থাকে, কারণ সাকসেস লাইস ইন দ্য প্রিন্সিপল, প্রিন্সিপলত আছে অ্যাকচুয়ালি সাকসেস। আর সাকসেস অ্যাচিভ করবো কারণে কেটামান গাইডলাইন আছে, ফলো করলে যে কোনো মানুষ সাকসেস হবো পারে, আপনি মিনিস্ট্রিত সাকসেস হবো পারে, বিজনেসত সাকসেস হবো পারে, একাডেমিক কেরিয়ারত সাকসেস হবো পারে, বাট আমি আজি বিবলিক্যাল পার্সপেক্টিভের পর চাম, বাইবেলের পর চাম যে সাকসেস মানে কি। নাম্বার ওয়ান, সেজন ব্যক্তি সাকসেসফুল হয় যদি, মেনি আছে বাট মানে পাঁচটা চুজ করেছো, এই পাঁচটা কোয়ালিটি যদি কারোবার জীবনত আছে বাইবেলের মতো, তো এজন সাকসেসফুল মানুষ হয় অ্যাকচুয়ালি। নাম্বার ওয়ান, ইয়োর রিলেশনশিপ উইথ গড, ভেরি স্ট্রং রিলেশনশিপ উইথ গড, আপনার যদি ঈশ্বরের লগত সম্পর্ক আছে, ইটস ভেরি ভেরি স্ট্রং, পৃথিবীর এনেকুৱা সম্পর্ক আপনার কারো লগত নাই অ্যাকচুয়ালি, দ্যাট ইজ দ্য স্ট্রংগেস্ট রিলেশনশিপ উইথ গড, আপনি ঈশ্বর কম্প্রোমাইজ কেতিয়াও নকরে অ্যাকচুয়ালি, ইউ ক্যান ডু এনিথিং ফর গড এন্ড ইউ ক্যান গিভ এনিথিং টু গড, আপনি ঈশ্বরক যিকোনো দুঃখ বস্তু দিব পারে, মই ঈশ্বরক কৈছো লর্ড এনিথিং, মাই লাইফ ইজ ইয়ার্স, মোৰ জীবন আপোনাৰ হয়, সো প্লিজ হেল্প মি টু অফার ইউ অ্যাকচুয়ালি। আর এটা হচ্ছে নাম্বার ওয়ান, নাম্বার ওয়ান, যদি আপনি জীবনে সাকসেস হব বিচারিছে বাইবেলের মতে, ইয়ার রিলেশনশিপ উইথ গড ইজ বেটার দেন এনিবডি এলস ইন দিস ওয়ার্ল্ড, এই পৃথিবীতে তেনেকুৱা সম্পর্ক আর কারোর লগত নাই অ্যাকচুয়ালি। নাম্বার টু, দুই নম্বর হচ্ছে কোয়ালিটি রিলেশনশিপ পিপল, মানুষের লগত আপনি কোয়ালিটি রিলেশনশিপ রাখে অ্যাকচুয়ালি, দ্যাট মিন্স আপনি সকল মানুষ সম্মান করে অ্যাকচুয়ালি, এভরি পিপল, আপনি জানে সম্মান অ্যাকচুয়ালি দরজা খুলে, সন্মান দরজা খুলে, চার্চ এটা একটা চাবি হয় অ্যাকচুয়ালি, মানুষ যদি সন্মান করব জানে আপনার কারণে রাস্তা খুলিব অ্যাকচুয়ালি, বহুত অহংকারী মানুষে দরজা বন্ধ করে অ্যাকচুয়ালি, আমি জীবনে যিমান অহংকারী হব আপনি, আপনার কারণে দরজা ইমান বন্ধ হব, দ্য মোর হাম্বল ইউ আর, যিমান আপনি নম্র হয় আর সন্মান করব, ডোর উইল বি ওপেন ফর ইউ, আপনার কারণে দরজা খোল খাব, আর এর কারণে মানুষের লগত আমি রেসপেক্টফুল রিলেশনশিপ রাখিম অ্যাকচুয়ালি, আমি রেসপেক্ট করিম এভরি ওয়ান, ডু রেসপেক্ট, যাক যেনেকে দিব লাগে, যাক যেনেকে সম্মান দিব লাগে আমি তেওঁলোকক সম্মান দিম, কোয়ালিটি রিলেশনশিপ। আপনার ওষুধ পয়সা না থাকিব পারে, ব্যাকগ্রাউন্ড না থাকিব পারে, কিন্তু আপনার জীবনত কিছুমান ডেস্টিনি হেল্পার আছে, ডেস্টিনি হেল্পার মানে যেটা আপনার লক্ষ্যস্থান আছে তাত গৈ পোৱাত আপনার বহুত মানুষে সহায় করবে অ্যাকচুয়ালি, মোর জীবনত ডেস্টিনি হেল্পার হিসাবে যেবিলাক মানুষ আছে আই রিকগনাইজ দেম, মই তেওঁলোকক রিকগনাইজ করেছো আর তেওঁলোকক মই ডি রেসপেক্ট দিবলৈ ট্রাই করেছো অ্যাকচুয়ালি, কারণ তেওঁবিলাকেই ব্যক্তি হয় যেবিলাকে মোক তাত গৈ পোৱাত সহায় করবে অ্যাকচুয়ালি, ওকে, আর সেই কারণে আমি কোয়ালিটি রিলেশনশিপ রাখিম অ্যাকচুয়ালি মানুষের লগত। নাম্বার থ্রি, অ্যাসাইনমেন্ট উইথ স্যাটিসফ্যাকশন, এই পৃথিবীত যেটা আপনি আহিছে এটা কাম লৈ পেলাই আহিছে, কোনো কাম নলোয়াকে অহা নাই, আর সেই কামটো আপনি স্যাটিসফাইড হয়ে পেলাই গেছে, আপনি টিচার হতে পারে, ডক্টর, ইঞ্জিনিয়ার, এডমিনিস্ট্রেটিভ অফিসার, খেতিয়ক, রন্ধনী, মিনিস্ট্রি, হোয়াট এভার ইট ইজ, ইউ আর ভেরি স্যাটিসফাইড, আপনার কামক লৈ আপনি বহুত সন্তুষ্ট হয় আর আপনার কামর কারণে মানুষ আশীর্বাদ পায় অ্যাকচুয়ালি। আর মানে যদি টিচার হয় মানে নিজেকে কোর্সো আই উইল বি ব্লেসিং টু মাই স্টুডেন্টস, মোর স্টুডেন্টের কারণে মানে ব্লেসিং হম অ্যাকচুয়ালি, মোর কারণে মোর স্টুডেন্টের একাডেমিক কেরিয়ার ভাল হয়ে যাব লাগে অ্যাকচুয়ালি, যদি মানে টিচার হয় অ্যাকচুয়ালি,
যদি মই পাস্টৰ হয় তেতিয়া মোৰ চৰ্চৰ লোকবিলাকৰ কোৱালিটি ইম্প্ৰুভ হ'ব লাগে একচুৱেলি যদি মই লিডাৰ হয় তেতিয়াহ'লে মোৰ কাৰণে কাৰোবাৰ জীৱন বেটাৰ হ'ব লাগে একচুৱেলি আৰু যদি নাই হোৱা তেতিয়াহ'লে মই মোৰ এছাইনমেণ্ট ভালকৈ পূৰা কৰা নাই একচুৱেলি মই লাইক কম্প্ৰমাইজ কৰিছোঁ গতিকে খুৱাই বা লোৱা আপুনি বহুত সময়ত আমি দেখোঁ একচুৱেলি আমি জাষ্ট কম্প্ৰমাইজ কৰি থাকোঁ আপুনি টিচাৰ হয় কিন্তু আমি ভালকৈ টিচিংছ নকৰোঁ বাট মই এনেকুৱা এটা ইনষ্টিটিউচনত টিচিংছ কৰোঁ যিখন ইনষ্টিটিউচনত একচুৱেলি এটা স্পিৰিট আছে এটা আত্মা আছে একচুৱেলি ক্লাছ কৰাৰ 25 বছৰ হৈ গ'ল আজি মই দেখিছোঁ তেওঁবিলাকক তেওঁলোকে এতিয়া ক্লাছ কৰোঁতে থাকে বেটিং মৰাৰ আগত ৰেডি হৈ থাকে 25 বছৰ হৈ গ'ল আজি মোৰ যিজন ছিনিয়ৰ আছে যদি লাইক হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ যদি 7টা লেচন আছে তেওঁ মোক দুটাহে পঢ়াব দিয়ে কিন্তু বেলেগত গ'লে আপুনি ক'ব তই জুনিয়ৰ হয় তই পঢ়া বেছিকৈ হয়নে কিন্তু তেওঁ বেছি পঢ়ায় চ' তেওঁলোকৰ ওচৰত এটা স্পিৰিট আছে একচুৱেলি আমাক কৈছে থেংক গড মই এনেকুৱা এটা ইনষ্টিটিউচনত আহি পালোঁ একচুৱেলি হালেলুয়া মই ট্ৰাই কৰিছোঁ একচুৱেলি এজন ভাল শিক্ষক হ'বৰ কাৰণে আৰু নিজকে ইম্প্ৰুভ কৰিবলগীয়া আছে মই ট্ৰাই কৰি আছোঁ যে মই এটা কোৱালিটি যাতে দিব পাৰোঁ আমাৰ ল'ৰা ছোৱালী একচুৱেলি চ' আপুনি যি কাম কৰে ৰান্ধনি হয় আপোনাৰ খানা খাই পেলাই কয় ৱাও কি মজা বিৰাট ভাল লাগে গতিকে যি কাম কৰে এক্সেলেণ্টলি কৰিব একচুৱেলি মিনিষ্ট্ৰি কৰিছে ডু ইট এক্সেলেণ্টলি খেতি কৰিছে ডু ইট এক্সেলেণ্টলি আপুনি যদি এক্সেলেণ্টলি কৰে গড উইল ব্লেছ ইউ ঈশ্বৰৰ আশীৰ্বাদ কামটো ভালকৈ নকৰিব যেনেকৈ আপুনি নপঢ়ে পৰীক্ষাত যেতিয়া যায় আপুনি নপঢ়ি পেলাই যায় কিন্তু চাৰ্চত প্ৰাৰ্থনা কৰিবলৈ পইচা দিয়ে ঈশ্বৰে দয়া কৰিলে কৰিব কিন্তু মই আপোনাক গেৰেণ্টি দিম আপুনি ফেইল কৰিব ঈশ্বৰে আপোনাৰ প্ৰাৰ্থনা নুশুনে কাৰণ আপুনি এছাইনমেণ্ট পূৰা কৰা নাই আপুনি থাকি দিছে একচুৱেলি গোটেই বছৰ আপোনাক দিছিলে গোটেই বছৰ এটা চিলেবাছ পঢ়িবলৈ দিছিলে কিন্তু আপুনি কমপ্লিট নকৰিলে আপুনি চিটিং কৰিছে একচুৱেলি ঠগিছে আপুনি নিজৰ কামক লৈ পেলাই আৰু এজন ঠগাৰুক ঈশ্বৰে বেছি সহায় কৰিব নোৱাৰে একচুৱেলি ষ্টুডেণ্টসকল মই আপোনাক এনকাৰেজ কৰিছোঁ পৰীক্ষা দিবলৈ নাযাব চিলেবাছ কমপ্লিট নকৰাকৈ যদি আপুনি চিলেবাছ কমপ্লিট কৰি পেলাই গৈছে ঈশ্বৰক আপুনি ডিমাণ্ড কৰিব পাৰে লৰ্ড ব্লেছ মি মোক ব্লেছ কৰিবা কিন্তু ঈশ্বৰে কেতিয়াবা দয়া কৰে মই যেতিয়া ইউনিভাৰ্চিটিত আছিলোঁ মোৰ এখন পেপাৰ কণ্টিনিউইং এডুকেশ্যন নামৰ এখন পেপাৰ আছিলে কিতাপ নাছিলে আৰু মই অলপ নেগলিজেঞ্চি কৰিলোঁ যদি যদি মই বিচাৰিলোহেঁতেন ইফালে ইফালে পালোহেঁতেন এখনেই কিতাপ পালোঁ আৰু তাত মাত্ৰ এটা এটা চেপ্টাৰ আছিলে আৰু মই 20 নম্বৰ প্ৰশ্ন উত্তৰহে জানো 20 নম্বৰ এটা চেপ্টাৰহে মই পঢ়ি পেলাই গৈছোঁ আৰু মই চব কৈছোঁ লৰ্ড অলপ নেগলিজেঞ্চি হৈ গ'ল প্লিজ হেল্প মি মই যদি ফেইল কৰি যাওঁ কি হ'ব অৱস্থা হয়নে মোক মানুহে কি ভাবিব গুৱাহাটীত গৈ পেলাই চব বেয়া হৈ যায় বুলি ভাবে হয়নে আৰু সেইকাৰণে মই চব কৈছোঁ প্লিজ প্ৰভু একবাৰ বচাই দিয়া আৰু তাৰপিছত মই যেতিয়া এক্সাম লিখিছোঁ প্ৰশ্ন আহিছে 5টা প্ৰশ্ন 20 মাৰ্কছৰ আৰু মোক ভিতৰৰ পৰা লাগিছে লিখা কি পৰা লিখা হয়নে আৰু বাকীবিলাক মই একো নাজানো হ'লেও লিখিছোঁ প্ৰভু কৈ পেলাই হয়নে আপুনি জানে সেইখন পেপাৰত মই হাইষ্ট মাৰ্ক পাইছিলোঁ মাৰ্চি অফ গড ঈশ্বৰ দয়া কিন্তু মোৰ জীৱনত সদায় এটা পৰম্পৰা সদায় মই সৰুৰ পৰা পাইছোঁ একচুৱেলি মই যেতিয়া ক্লাছ টুৰ পৰা একচুৱেলি মোৰ মনত আছে মোক ক্লাছ টুৰ পৰা বাইবেল পঢ়িবলৈ শিকোৱা হৈছে ৰাতি উঠাই উঠাই প্ৰাৰ্থনা কৰাবলৈ মোক শিকোৱা হৈছে মই বৰ খং উঠিছিলে কৈছোঁ কেনেকুৱা এইটো হয়নে ৰাতি শুই থাকোঁতে উঠাই দিয়ে হয়নে এই বাইবেল পঢ়িব লাগে আপুনি যে মোক শুনি আছে বাইবেলৰ স্ক্ৰিপ্টাৰ মই মুখস্থ কৰি থাকোঁ মোক ট্ৰেইন আপ কৰা হৈছে একচুৱেলি মোক মেমৰাইজ কৰাই দিয়া হ'ল একচুৱেলি মই জানো ওচৰত বাইকৰ ক'ত কি লিখা আছে একচুৱেলি হালেলুয়া ক্লাছ টুৰ পৰা আৰু আজি মই 35 ইয়াৰ্ছ ৰানিং হৈ আছে ইটছ এ লং জাৰ্ণি আৰু এইটো ক্ৰেডিট মোৰ মালৈ যায় একচুৱেলি তেওঁ মোক প্ৰিপেয়াৰ কৰিছে একচুৱেলি আৰু এদিন মই যেতিয়া মাক ক'লোঁ যে মইতো একচুৱেলি মই এডমিনিষ্ট্ৰেটিভ অফিচাৰ হ'ব বিচাৰোঁ আৰু তেওঁ কৈছে তুমি জন্ম হোৱাৰ আগতে মই ঈশ্বৰক কৈছিলোঁ যে প্ৰভু যদি তুমি মোক এটা পুত্ৰ সন্তান দিয়া তেতিয়াহ'লে মই তেওঁক তোমাৰ কামৰ কাৰণে দি দিম গতিকে তেওঁ কৈছে তুমি চাকৰি কৰি মোক যিমান পইচা দিলেও মই ছেটিছফাই নহ'ম যদি তুমি কিন্তু যদি তুমি ঈশ্বৰৰ কাম কৰা আই উইল বি ছেটিছফাইড আৰু সেই কথাটো মোৰ আজিও মনত আছে মই ক'লোঁ লৰ্ড মোক ভাল লগা নাই ঈশ্বৰক কাম কৰিবলৈ আৰু মই জীৱনত পাষ্টৰ হ'বলৈ মই বিচাৰিছিলোঁ মই ঈশ্বৰক কৈছোঁ লৰ্ড প্লিজ পাষ্টৰ নবনাবা বা বনাই দিলে কি কৰিব উপায় নাই নাম্বাৰ ফ'ৰ ছাৰ ছাকচেছৰ কথাটো হৈছে ফাইনেন্সিয়েল ফ্ৰীডম ফাইনেন্সিয়েল ফ্ৰীডম টকা পইচাৰ স্বাধীনতা আছে আপোনাৰ ওচৰত দেন নাম্বাৰ ফাইভ 5 নম্বৰটো হৈছে ইম্পেক্ট ইম্পেক্ট অৰ্থটো হৈছে নট পপুলাৰিটি ইম্পেক্ট পপুলাৰিটি অৰ্থাৎ জনপ্ৰিয়তাৰ অৰ্থ হৈছে মানুহে আপোনাক জানে কিন্তু প্ৰভাৱৰ অৰ্থ হৈছে আপোনাৰ জীৱনৰ কাৰণে কাৰোবাৰ জীৱন ভালৰ কাৰণে পৰিৱৰ্তন হৈ যায় আপুনি ইম্পেক্ট কৰিছে একচুৱেলি আপুনি আপোনাৰ জীৱনৰ কাৰণে আপোনাৰ পৰিয়ালে আশীৰ্বাদ পাইছে আপোনাৰ জীৱনৰ কাৰণে আপোনাৰ মণ্ডলীয়ে আশীৰ্বাদ পাইছে আপোনাৰ জীৱনৰ কাৰণে আপোনাৰ ছ'চাইটিয়ে আশীৰ্বাদ পাইছে
আপুনি প্ৰভাৱশালী মানুহ হয় একচুৱেলি জনপ্ৰিয়তাটো পিছৰ কথা হয়নে আৰু এই পাঁচটা কোৱালিটি যদি আছে আমাৰ কাৰোবাৰ জীৱনত বাইবেলে কৈছে ইয়াৰ ছাকচেছফুল পাৰ্চন একচুৱেলি আপুনি ছাকচেছফুল মানুহ হয় চাৰ্চ উইথ দ্য ৱৰ্ড অফ গড ঈশ্বৰ বাইকৰে দিছ ইজ মাই হাম্বল ছাবমিশ্যন আপোনালোকৰ কাৰণে হৈছে প্লিজ ডিচাইড to be successful jibonot hopol hobo karone decision lok actually eta story ko pla hack korim ejon bhoilora mane teo class 9 10 hoye ni student juta kini bole gol ar juta gol pla teo music le pla kole moi ta juta banabo bisaru te kise thik ase to kise one ko long type er juta ase aru eta square type er juta ase tumi kon tu lobole ichha koriba ata decide korbo pora nai kon tu lom mane okay teo kise moi ma khudilam তো ঘরে গেল মা আমার কোনটি কিনিম মাকে কেছে লম্বাটো কিনিবা তো কেছে নয় এটা নতুন স্টাইলত আহিছে হ্যাঁ তাহলে তুমিও ডিসাইড করা বলে কেছে আর তো বহুত চিন্তা করেছে দিনটি তো পাঁচবার মাই যাব যায় দোকানের সাথে হ্যাঁ আর কই ইতি লম মে তো লম আর তো কন্টিনিউ করেছে তো সদায় যায় আর কই ইতি লম মে মই ইতি লম ওয়ান ডে মুসিয়ে সিদ্ধান্ত করিলে মই তাকে এটা জুতা বনাই দেব হ্যাঁ আর তো প্যাকিং করিলে আর জুতা ঘরে পঠিয়ে দিলে হ্যাঁ আর তো সিদ্ধান্ত আৰু পৰিস্থিতি আপোনাৰ গাঁৱৰ মানুহে আপোনাৰ কাৰণে সিদ্ধান্ত ল'ব আপোনাৰ টিচাৰে আপোনাৰ কাৰণে সিদ্ধান্ত ল'ব আৰু এইটো ভুল সিদ্ধান্ত হ'ব পাৰে একচুৱেলি আৰু সেইকাৰণে আপোনাৰ জীৱন আপোনাৰ দায়িত্ব আমি সকলো কম মাই লাইফ মাই ৰেছপনচিবিলিটি গড প্লিজ হেল্প মি ঈশ্বৰে কৈছে জীৱন আৰু মৃত্যু মই তোমাৰ হাতত ৰাখিছোঁ তোমাৰ আগত ৰাখিছোঁ জীৱন বাচিবা ঈশ্বৰে কৈছে জীৱন বাচিবা হালেলুয়া থেংক ইউ চাৰ্চ ওৱান্স এগেইন আপোনালোকক বহুত ধন্যবাদ কৰোঁ ইমান পেচনেটলি আপোনালোকে মোক সহ্য কৰিলে এণ্ড ৰিয়েলি থেংকফুল আপোনাৰ পৰা আমি ধন্যবাদ দিওঁ উপৰাক্ষা মণ্ডলীক আপোনালোকে মোক সন্মান আৰু মৰম যাচিলে গ'লে মাতি এণ্ড অল দ্য ডিগনেটাৰিজ পুনৰবাৰ মই ধন্যবাদ জনাই আজি শ্ৰোতাক মই ইয়াতে শেষ কৰিছোঁ থেংক ইউ